Hi everyone, কি খবৰ? Welcome back to another vlog. আজি ব্লগটো অলপ বেলেগ ধৰণৰ কৈ আছোঁ। এফালে নিবি খেলি আছে, মই লোকেল লেছত আছোঁ। লোকেল লেছত মানে আজি হোল নাইট নো শ্লিপিং, মানে মাথো এঘণ্টামান চিলিমিলিকৈ টোপনিটো আহিলে। নিবি জ্বৰ, পুৰা জ্বৰ, এতিয়া ভাল পাইছে আৰু মুখত হাঁহিটো দেখাৰ পিছত মই ব্লগ আৰম্ভ কৰিছোঁ। এয়া চাওক, অ' দুনু, এয়া কোন হয়? এয়া কোন হয়? এফালে এপি মানে কি? এফালে মই ৰাতিপুৱা তাই মন বেয়া কাৰণে চেণ্ডেল আনি দিলোঁ এযোৰ। নন, এযোৰ কাৰ চেণ্ডেল? চেণ্ডেল পিন্ধা, খেলিবলৈ মাতিছে এয়া দাদা এটাক। চব দিয়ে কৈ থাকিবা দেই। ডি ফর দুষ্ট। অকণমানি শুই আছে, মানে খুৱাই আছে অকণমানি, এতিয়া খাইছে। এই ডিবোৰ ফিটিং কৰিছোঁ, এই টিউবলাইট এটা ফিটিং কৰোঁ হেৰি ঘৰত, মানে পাকঘৰত এই বক্স চক্স বহাই দিলে। এতিয়া লাইট আছে, এল ই ডি বাল্ব লগোৱা, কিন্তু সেইটো মানে তাত আন্ধাৰ হৈ থাকে, গতিকে এল ই ডি টিউবলাইট এটা আনিছোঁ। অঁ, দেউতা দেউতা এয়া ভিডিঅ' কৰি আছোঁ, এনেকৈ মাজত আহে নহয় পুপিতাই। কিবা কম বুলি ভাবিছিলে নেকি মেয়াত? আচলতে মামলাটো এনেকুৱা ধৰণৰ, নিভি হৈ আছে, টিউবলাইট লগালো, ভাতো খালো, গাও দিলো, আপোনালোকক টিউবলাইটটো কি লগালো মই দেখুৱাই আছো। এতিয়া কুঁহিয়াৰক আনিবলৈ যাওঁ, মটৰবোৰ অকণমান কৰি আৰু অকণমানি শুই আছে। এয়া মেৰা টিউবলাইট, ক'লো আহ যদি গ'ল। আচলতে টিউবলাইটটো লগোৱাই নহয়, এইটো চেঞ্জ কৰিবলগীয়া হ'ল। এইটো তেল চিকটি চাওক দেই, এইবোৰ ইগন'ৰ কৰক। আৰু এইটো এয়া কেনেকৈ গ্লাছ দিয়াচোন, এক বটল এক লিটাৰ দিয়ক। নিভিক খোৱাবলৈ লৈ লৈছোঁ বটলটো। এইখন মই পেলাই থৈ গ'লোঁ আকৌ, পিছতে মনত পৰিছে। পালোহি, এতিয়া মই অকণমান ৰেষ্ট লৈ লওঁ, তাৰপিছত নিদি এইটো খোৱাম। খাই নে নাখা পালোগৈ গম পাব। শুই লওঁ। মা কি কৈছ? গুড, চাব্বাছ। আপোনাৰ এই টেলেণ্টক মই চাব্বাছ দিছোঁ। মামলাটো এনেকুৱা ধৰণৰ, নিভিয়ে কুঁহিয়াৰক কমকৈ খালে, কিন্তু নেমু চাপত অলপ, নেমু চাপত অলপ বেছিকৈ খালে। আৰু এতিয়া আইতাকৰ লগত আগফালে আছে, আৰু মই বেলেগ এটা কাৰণত আদিত্য হস্পিটেল যাম। গুৱাহাটীত
কি মুডত আছে আয়ু গহি নৈ দিছে চাও অ দোন দোন ওয়ান প্যাকটো দেখাই দিওঁ নেকি আপুনি আইতা নহবলে বোমা বোমা ক'বলে গৈ তাই আইতা বুলি কৈছে আইতা বুলি ক'লে বেয়া পায় আপোনালোকৰ তাত হেৰি কৰিছে ইয়ালৈ গুচি আহিবলৈ বলা বোলাকে তাই একদম থাকিব পাৰে তাৰপিছতে জুখিছে এশ দুই দিন একদম চকু ধোঁৱা একদম হেৰি হৈছে ভণ্টি ভণ্টি ধুনু ক'ত গ'ল নাই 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 যাওঁ সুমৈ ফোন কৰি আছে আৰু মানে চাহ হ'ল চাগে অলপ ওলালো ছটা বজাত ডক্টৰক লগ কৰা কথা আছিল অ ছিক্স থাৰ্টিত যাওঁ তাৰ আগতে শুনো যাবানে যাবানে নাযাওঁ যাব লাগে তাইক মানে আনিব লাগে আচ্ছা মাস্কখন লৈ লওঁ নালাগে বোলে হয় নাই জানো ডেকা ল কত যায় আহিছে নাই সপাই গোটেই ব্লাৰ ব্লাৰ আহিছে আহিছা কিন্তু বৰ হেৰিকে আহিছা বা বাইকখন থৈ আকৌ গাড়ী লৈ আহিলোঁ বতাহ ধুমুৱাই ইতিমধ্যে তেজপুৰ আৰু গুৱাহাটীত এইফালে তেজপুৰ গুৱাহাটী চাইডে বহুত ধুমুৱা বতাহ আহিছে বুলি এই আমি পালোঁ আৰু বহুতে কৈছে ইয়াত এতিয়া আহিছে আমাৰ দেৰিকৈ আহিছে এতিয়া ইয়াত চাওক পৰিস্থিতিটো ই আকৌ তাণ্ডৱ কৰিছে ইয়ে বিজুলী ধৰে কণী ইয়ে দি দিছে দেখোন হয় মই এতিয়া আদিত্য হস্পিটেল আহিছোঁ ৰিপৰ্ট দেখুৱাবলৈ এতিয়া সময় হৈছে সাত বাজিবলৈ দহ মিনিটমান আছে অঁ আছে আৰু আদিত্য হস্পিটেল আছে বতাহ ধোঁৱা বৰষুণ গাড়ী তাত পাৰ্ক কৰি থোৱা আছে ছাৰক লগ কৰিলোঁ মেডিচিনছ দিলে আৰু এতিয়া কথাটো এনেকুৱা ধৰণৰ ছাৰে আৰু কিবা এটা কথা পাতিব মোৰ আগৰ পৰা চিনাকি তেওঁ লগত কিবা বেলেগ কথা আছে বোলে দিদি কিবা কেমেৰাৰ লগত তেওঁৰ পৰাই মই কেননৰ জুম লেন্সখন লৈছিলোঁ ৱাইড এংগল লেন্সখন লৈছিলোঁ আৰু মোৰ স্পাৰ্ক প্ৰথম ড্ৰোনখন তেওঁ লৈছিল ছেকেণ্ড ড্ৰোনখন স্পাৰ্ক ড্ৰোনখন মাজুলীত কৰিছিল প্ৰথম স্পাৰ্ক ড্ৰোনখন এতিয়াও তেওঁ আছে আপোনাৰ সময় হৈছে 8:10 ইতিমধ্যে 8:10 আৰু ইতিমধ্যে নাইট কাৰ্ফিউ ষ্টাৰ্ট হৈ গৈছে কি পৰিস্থিতি দেখুৱাইছে ৰ'ব ফ্ৰণ্টৰপৰা কাৰোবাৰ গাড়ী আহিছে আৰু অ'কে অ'কে এইবোৰ যাতায়াত কৰি আছে নাজানো কেনেকৈ কি একে ময়ো যেনেকৈ কৰিছোঁ তেওঁলোকো তেনেকৈ চাগে কৰিছে আৰু সময় এতিয়া দিছেনে এইটো গতি আৰু এইফালে এইটো গতি অঁ এজন দেখোন ভকত বৰ দুঃসাহসী দেই অ কোন আহিছে অ তুমি চোৱা কোন আহিছে কি কৰিছা হা কাম এইটো কি হয় কাপোৰ ঘৰ মোহাৰিছা এইটো কি আছে ঔ কিবা স্পেচিয়েল বনাইছা নেকি বাৰু স্পেচিয়েল কিবা বনাইছা নেকি এইটোৱে আছিল আজিৰ ভিডিঅ' আহি পালোহি এতিয়া সময় 8:15 টাটা বাই বাই যি কেনেকুৱা পাৰে নাজানো আৰু
এনেকে আজি দিনটো কটালো, কাইলে ভণ্টিৰ বিয়া, মামাৰ ছোৱালী পকৰা যায়। Stay tuned, bye bye, take care, শুভৰাত্ৰি।